বস্তু দেখুৱাই আছো, এইখন চাওক। আপোনাৰ মডাৰ্ণ নিউ এৰাইভেল ডেচিং হয়। ইয়াতে যদি চেন্সৰ আছে, আপুনি জাষ্ট টাচ কৰিব লাইট জ্বলিব, আপুনি জাষ্ট টাচ কৰিব কালাৰ চেঞ্জ হ'ব, আপুনি জাষ্ট টাচ কৰিব আকৌ অফ হ'ব। গতিকে মডাৰ্ণ ফাৰ্নিচাৰ, মডাৰ্ণ লুকছত আৰু ধুনীয়া মাৰ্বল যেন পায়, কিন্তু উডৰ হয়, এইবিলাক জাপানিজ চাইনিজ ষ্টাইল হয়। চ' অকল আৰিয়ান ফাৰ্নিচাৰতে পাব। বস্তুটো বহুততে দেখা পাই থাকে, আপোনালোকে প্রাইস কি কেনেকুৱা কিমানত পায় গম নাপায়। আজি মই নিজে বহিও চাওঁ, আৰামেই লাগে, আৰাম। খালি বহুতে অলপ সাৱধানে বহিব লাগিব, কিন্তু দেখাটো খুব ধুনীয়া লাগে। বেলকনি বিলাকত মানুহে পেলাই থয়, এপাৰ্টমেণ্ট বিলাকৰ বেক সাইডত বেলকনিটো ৰখায়, ভিতৰতো ৰখায় বা গাৰ্ডেনতো ৰাখিব পাৰে। এইটো কিমানত আহি যাব? এইটো আহিব আপোনাৰ 13,500। 13,500 হয় উইথ এই ষ্টেণ্ডাৰ্ডৰ লগতে আহে, কমপ্লিট কমপ্লিট আপোনাৰ গাড়ী চাড়ী হয়। এইটো প্লাষ্টিকেৰে গুঠিছে আৰু হেভি আছে, মজবুত। অকল লাইফষ্টাইল প্ৰডাক্ট নহয়, ফাৰ্নিচাৰ, বেড, চোফা, ডাইনিং এইবিলাকৰ বাহিৰে ইয়াতে অফিচিয়েল কালেকশ্যনো পাব। চেয়াৰ, চকী ইয়াতে আছে, 4,000 মানৰ পৰা পাব। যদি চকী, টেবুল এইবিলাক লাগে বা লাইফষ্টাইল প্ৰডাক্ট লাগে, নিউ এৰাইভেল সকলো ধৰণৰ ইয়াতে এভেইলেবল আছে। গতিকে আৰিয়ান ফাৰ্নিচাৰত আপুনি আহিলে ঘূৰি যাব নালাগে, ডাইনিং হওক, বেড হওক, চোফা হওক, সকলো ধৰণৰ বস্তু এভেইলেবল আছে। আৰু ভিজিটিং কাৰ্ডত ইয়াতে নাম্বাৰটো দেখাই দি আছোঁ, এইটো আৰিয়ান ফাৰ্নিচাৰ, নিয়েৰ চাইকেল ফেক্টৰী, পুলিচ পইণ্ট, কালাপাহাৰ, গুৱাহাটী। চোফাখন মোৰ বহুত ভাল লাগিল, মোৰ পাৰ্চনেলি ভাল লাগিল, বহি চাইছো মই। সঁচাকে কোৱালিটি, ডিজাইন গোটেইখিনি কমপ্লিট পেকেজ এটা উইথ আপোনাৰ হেডৰেষ্ট। দাম কিমান কব? কিন্তু বেছিকে নকব দেই। আৰু এইখন চোফাৰ কাৰণে স্পেচিয়েল অফাৰ দি দিয়ক, এইটো আমাৰ ফাইনেল দিয়া দাম আপোনাৰ 48,000 যদি মোৰ চেনেল চাবস্ক্রাইব কৰি নাই 2,000 বাঢ়ি যাব, এনে 50,000 এনে 50,000 যদি মাত্ৰ 40,000 বহি খুব সঁচাকে ভাল লাগিছে আৰু বহুতে বিচাৰি থাকে। চিম্পল লুকছত সঁচাকে কালাৰো কম্বিনেশ্যন একদম বহুত ইউনিক কালাৰ। গতিকে 40,000 আৰিয়ান ফাৰ্নিচাৰত আহক আৰু লৈ যাওক। পিলোবিলাকো ডাঙৰ ডাঙৰ আহিব, ইয়াতে এটা সৰু পিলো আছে, ইয়াতে আপুনি ফুলৰ বান্ধি কিবা কিবি সজাই ৰাখিব পাৰে। এইটো কিমানত আহি যাব? এইটো 46,000। মই ভিডিঅ' বনাই থাকোঁতে বহি ভাল লাগিছে, আপুনি আপোনাৰ ঘৰত নি নিজৰ চোফা কৰি বহি চাওক কিমান ভাল লাগিব। ফটো ফ্লেট এটাত বা ৰুম এটাত ধুনীয়াকে বহি চাহ কফি খাবৰ কাৰণে এইটো ইউজটোতো জানি আপোনালোকে যদি নিব বিচাৰে 3,500 মাত্ৰ 3,500 উইথ বিন পাই যাব। আৰু বিনো আপোনাৰ লেতেৰা নহয়, জাষ্ট মচি দিলে চাফা হৈ যাব, পানী পৰিলে অসুবিধা নাই, পোকে খোৱা অসুবিধা নাই। এইটো হৈছে আৰিয়ান ফাৰ্নিচাৰ হাউচ, আছে এইটো জিম, ইউনিভাৰ্চেল আইৰণ, আৰু তলত আছে এইটো আৰিয়ান ফাৰ্নিচাৰ, ধুনীয়া গ্লাছৰ বিল্ডিং হয়। ইয়াতে আছে এইটো চাইকেল ফেক্টৰী, পুলিচ পইণ্ট, এইপিনে আপুনি লাল গণেশ লখৰাৰ পৰা আহিব পাৰিব, আৰু এইপিনে আপুনি পল্টন বজাৰ, বিৰুবাৰী, ৰিহাবাৰীৰ পৰা আহিব পাৰিব। ইয়াতে আছে আৰিয়ান ফাৰ্নিচাৰ হাউচ। আৰিয়ান ফাৰ্নিচাৰত আপুনি ডাইৰেক্ট ওপৰলৈ এনেকৈ যাব নোৱাৰিব, ধুনীয়াকৈ গাড়ী পাৰ্কিং কৰি আপুনি এইটো এটা গেট আছে শ্ৰীমন্ত শংকৰ মাধৱ সেৱাশ্ৰমৰ, এই গেটটোৰে এইপিনে আহিলে ইয়াতে লিখা আছে আৰিয়ান ফাৰ্নিচাৰ। তো চিৰিৰে উঠি জাষ্ট ফাৰ্ষ্ট ফ্ল'ৰ যাব লাগে। ৫,000
হেভি হয়। 5000ত এনেকুৱা এখন টেবুল আপুনি মিস্ত্ৰী ঘৰত লৈ আহিলেও কেতিয়াও বনাই দিব নোৱাৰে, এনেকুৱা ফিনিচিঙত এনেকুৱা কভাৰ। ইয়াৰ পাছত ধুনীয়া ডাইনিং এখন দেখিছো, মাৰ্বল মাৰ্বল ডাইনিং, মাৰ্বল ডাইনিং ছিক্স ছিটাৰ, ধুনীয়া ফিনিচিঙত আছে। কিমান আহি যাব? 18,000 টকাত মাৰ্বল ডাইনিং ছিক্স ছিটাৰ। বহুত ভিডিঅ' বনাই থাকো, ডাইনিং দেখাওঁ আপোনালোকক, আপোনাৰ 3D গ্লাছৰ ডাইনিং, কিন্তু মাত্ৰ 18,000 টকাত আপোনাৰ মাৰ্বল ডাইনিং পাই আছে। আচ্ছা, আপুনি জোতা চেণ্ডেল ৰখা যদি কোনোবাই বিচাৰি আছে, চ' ফাৰ্ষ্ট টাইম নিউ এৰাইভেল, এনেকুৱা ষ্টীলৰো আছে, সেইবিলাকো নিব পাৰে। এইবিলাক কিমানৰ পৰা আহি যাব? 2,200 ইয়াতে আপুনি ধুনীয়াকে ৰাখিলে আপোনাৰ ডগী চগীয়ে ডিষ্টাৰ্ব কৰিব নোৱাৰে। ইয়াতো বহুত আছে এনেকুৱা নিউ এৰাইভেল বহুত, এইবিলাক টেবুল এইখন কিমানত আহি যাব? 4,000। কোনোবা যদি ষ্টুডেণ্টে গুৱাহাটীত ৰুম ভাড়া লৈ আছে বা হোষ্টেলত আছে, এখন সৰু টেবুল লাগে, এইখন লৈ যাব পাৰিব। এতিয়া আপোনাৰ কাৰেণ্ট মুভিং আইটেম বুলি ক'ব পাৰি, এতিয়া চলি থকা চুকে নধৰে আৰু কাপোৰ চাপোৰ ভিতৰত হ'লেও কোনো কাৰণতে নিগনি একোৱে কাটিব নোৱাৰে, গতিকে খুব বঢ়িয়া আইটেম। আৰু ইয়াতে আপোনাৰ 3 পাট্টা আহি যায়, 2 পাট্টা আহি যায়, ইয়াত 3 আপুনি কোন নোট টকা পইচা যি আছে তেনেকুৱা ৰাখিব পাৰিব, এক্সট্ৰাকে আৰু গডৰেজৰ লকাৰ নালাগে, লকাৰ গতিকে ধুনীয়া এটা বস্তু। কিমানত আহি যাব এইটো? এইটো আপোনাৰ আহিব 27,000। 27,000ত 3 পাট্টা পাই যাব, 3 পাট্টা এইফালে 2 পাট্টা। আৰু কোনোবা যদি 2 পাট্টাত নিব বিচাৰে, অলপ বাজেটটো কম বোলে, 2 পাট্টা লাগে মোক, 2 পাট্টাটো খুলি দেখাব, এইটো চেম হয়, এখন 16,500, 16,500 16,500 টকাত আমাৰ সজাই পালে এটা লুকছে বেলেগ আহি যায়। তাৰপাছত আৰিয়া ফাৰ্নিচাৰ বুলি ক'লে আপুনি ডাইনিঙৰ কমি নাই, ইয়াত ডাইনিং লাইন হৈ থাকে, সদায় মুভমেণ্ট হৈ থাকে, ডাইনিং আহে গৈ থাকে। ইয়াত ডাইনিঙৰ ভাল কোৱালিটি, মই যদি ভাল প্ৰডাক্ট বুলি কওঁ, সেইখন মোৰ সঁচাকৈ ভাল লাগিছে। উইথ মাৰ্বল উডেন পৰ্চন পাই যাব আপুনি, হয় এনেকুৱা ফাৰ্নিচাৰৰ ফিনিচিং সকলোৱে পচন্দ কৰে, মই বহি চাইছো উইথ পৰ্চন। এইখন 4 ছিটাৰ কিমানত আহি যাব? এইখন 38,000। ৰমজান আহি আছে, বিহু বিয়া, এই ছিজনটোৰ কাৰণে এইটো অফাৰটো আছে, সোনকালে আহিব। আজি ভিডিঅ' চাই আপুনি 6 মাহ পিছত আহিলে হয়তো এইটো ৰেটত নাপাব। অৰিজিনেল চাইকেল 6 ছিটাৰ, তো ইয়াতো আছে আপোনাৰ। যদি কোনোবাই বিয়াৰ কাৰণে ধৰক ছোৱালী এজনী বিয়াৰ বস্তুৰ লগত দিব বিচাৰে, এইবিলাক প্ৰডাক্ট ধুনীয়াকৈ লৈ যাব পাৰে। চ' এনেকুৱা এখন ডাইনিং আপোনাৰ কাৰণে বেষ্ট হ'ব। 6 ছিটাৰ উইথ কুশ্বন চেয়াৰ কিমানত দি দিব এইখন? 42,000। 42,000ত ইয়াত চাওক, অৰিজিনেল একদম চেগুন টনটনাই আছে, আপুনি ইয়াতে কাপ প্লেট তলত আপেল আঙুৰ কিবা ৰাখিলে ৰাখিব পাৰে, গ্লাছৰ হয়, 6 জন মানে আপুনি এটা হোল ফেমিলি বহি ইয়াতে ধুনীয়াকে। 12mm গ্লাছ হয়, হয় গ্লাছৰ কোৱালিটি ভাল আছে, কোৱালিটি 12mm ব্লেক মাৰ্বল, ব্লেক মাৰ্বল, আচ্ছা এইটো এটা লুকছটো অলপ সেইবিলাকত যেনেকুৱা ইউজ হয় তেনেকুৱা হয়। এইটো কিমানত আহি যাব? 22,000। চ' 22,000 টকাত এইখন ডাইনিং লৈ যাব পাৰিব। তাৰপাছত আকৌ মাৰ্বলৰ আছে 4 ছিটাৰ, এইখন কিমান আহি যাব? এইখন আহিব আপোনাৰ 15,000 টকা। চ' 15,000 টকাত মাৰ্বলৰ ডাইনিং আৰিয়ান ফাৰ্নিচাৰতে পাব, কাৰণ এওঁলোকে ডাইনিঙৰ বহুত ডিল কৰে, সেই হিচাপে কমত দিব পাৰে। 6 ছিটাৰ, ইয়াতে দুখন, ইয়াতে দুখন, ইফালে দুখন, 6 ছিটাৰ হ'ল। এইখন কিমানত দি দিব? এইখন 17,000 টকা পাব। এইবিলাক কিমানত আহি যাব? 4 ছিটাৰ, 12,000, 12,000 মানে 12,000 টকা ডাইনিং এতিয়াও দি আছে, দি আছে। কিমানত আহি যাব? 28,000। ইয়াৰ পাছত এইফালে এখন ধুনীয়া ডাইনিং, একচুৱেলি কাৰোবাৰ যদি অলপ বাজেট বেছি থাকে, এইখনো হেভি আছে ডাইনিং, কিমানত আহি যাব? এইখন 62,000। আৰু কুশ্বনবিলাকৰ ডিজাইনো বেলেগ বনাইছে, গতিকে ইয়াত বহি এটা কমফৰ্ট ফিল কৰি আছো, সেই হিচাপে দামটো হ'ব। আৰু মাৰ্বল ডাইনিং যিহেতু এনেও জিলিকি থাকিব, চাইনিং আছে, গ্লেচিং আছে, তো আহিব নিজে চেক আউট কৰি ইয়াৰ পৰা লৈ যাব। আৰু 22,000, গতিকে এই বস্তুটো নিয়াৰ পাছত দুজনে সুধিব আপোনাক, চ' কোনোবা যদি তাৰ পৰা গিফ্টটো কৰিব বিচাৰে, 22,000 টকা, আজিকালি এটা ভাল ফোনো নাই, ইয়াত এপেলৰ এটা টেগ আছে, একচুৱেলি হোৱাইটত ৰাখে কাৰণে এপেল টেগ লগাইছে, মোৰ বস্তুটো সঁচাকে ভাল লাগিছে, কনচেপ্টটো আহিব। এইবিলাক ইম্পৰ্টেণ্ট প্ৰডাক্ট হয়, বেছিদিন নাথাকে, সোনকালে আহিলে ফাৰ্ষ্ট ভিজিট, ফাৰ্ষ্ট ইন ফাৰ্ষ্ট আউট অপশ্যন আছে, ইয়াতো স্পেচ বহুতখিনি আছে। এইটো কিমানত আহিব? এইটো আহিব 14,000, মাত্ৰ 14,000 টকাত, এনেকুৱা 2 পাট্টাৰ, কালাৰটো খুব ভাল লাগিছে। ইয়াৰ পাছত আকৌ 3 পাট্টাৰ উডেনৰ এটা বেলেগ লুকছত, বেলেগ ষ্টাইলত আহি গ'ল, এইটো দেখাই দিম।
স্মার্ট হোম কোম্পানী হয়, যেটো ইন্ডিয়ান নাম্বাৰ ওৱান ফাৰ্নিচিং বুলি কয়। ইয়াতো লকাৰ আছে, এটো লকাৰ আছে, হয়, স্পেচো আছে ধুনীয়া। এই আউটডোৰ কোৱালিটি বহুত ধুনীয়া। এটো তিনি পাত্তা কিমানত আহি যাব? এটো আহিব আপোনাৰ 37,000। যথেষ্টখিনি জেগা আছে চাওক, আপোনাৰ অলপ চলপ কাপোৰ নহয়। আজিকালি বিয়াবোৰত এনেও মানুহৰ কইনা আৰু কাপোৰ কানি বহুত লৈ আহে, গিফ্টো পাই ল'লে আপোনাৰ চিকিউৰিটিৰ কাৰণে মজবুত হৈ গ'ল মানে একদম। কম ৰেঞ্জৰ যদি লাগে আমাৰ লাগে, তো এইটো কিমানত আহি যাব? এইট থাউজেণ্ড, মাত্ৰ 8,000ত আপুনি এইটো আলমিৰা লৈ যাব পাৰিব। ইয়াতো লকাৰ আছে আৰু যথেষ্টখিনি স্পেচো আছে। খুব ভাল লাগিছে ঘৰৰ ভিতৰত যেতিয়া থব, চাব ডাইনিংখনৰ লগতে আলমিৰাত ধুনীয়াকে জিলিকি আছে। আপুনি বিছনাখনৰ কাষত থলেও এটা, আজিকালি সেইটোৱে আৰু, বিছনাখন মানুহে ধুনীয়া লৈ লয়, সেই হিচাপত এই আলমিৰাবিলাক বনাইছে। গতিকে এনেকুৱা গডৰেজ টাইপেই হৈ যাওক বা এনেকুৱা 3D printed খুব এটা লুক্স দিলে, ৰিলছৰ জামানা ভিডিঅ' বনায় মানুহে, গতিকে এনেকুৱা আইটেমবিলাক ল'ব লাগে যিবিলাক লাষ্টিং বহুত ধুনীয়া হয়, ষ্টীলৰ হয়, আপোনাৰ 3D printed হয়। ইয়াৰ পাছত বেডৰ লাইন দেখাই দিব, বেড জানি থাকে আৰু। এবাৰ দেখাই দিব স্পেচটো কিমান হ'ব চাওক, স্পেচ বহুত বেছি আছে আৰু এই উডটো হেভি উড আছে, অৰিজিনেল চেগুনৰ। আপোনাৰ এইটো কিং চাইজ হৈ গ'ল, এখন কিং চাইজ, কিমানত? 4.5 ফুট, হয়, কিমানত আহি যাব? এখন 40,000 টকাত এনেকুৱা ধুনীয়া ডিজাইনত, যিবিলাক মডাৰ্ণ ডিজাইন হয় আৰু হেভি লুকছত, হেভি মেটেৰিয়েল, হেভি উডছত পাব, দিব পাৰি, বহুতেই হেভি, এনেকুৱা নাই, আপুনি নিজে আহি চেক কৰি ল'ব। আছে, হয় হাইড্ৰলিক হয়, হাইড্ৰলিক ফুল হাইড্ৰলিক হয়, এনেকৈ থাকিলে আপোনাৰ হয়, ঘৰত মানুহ নালাগে। এখন বিছনা দাঙোতে বা বক্সটো খোলোতে দুজন লাগে নৰ্মেল বিছনাবিলাকত, এইখনত মানুহ তেনেকে নালাগে। আপুনি ধৰক মেট্ৰেছখন আপুনি চাইড কৰিব নালাগে, এই হাইড্ৰলিক চিষ্টেমটো দিয়াৰ কাৰণে এজন মানুহে ইজিলি আপুনি উঠাব পাৰে। দুটা আলমিৰাৰ বস্তু আপুনি ইয়াত ষ্টোৰেজ কৰিব পাৰে, স্পেচটো বহুত বেছি, বহুত দুটা আলমিৰাৰ বস্তু ষ্টোৰেজ কৰিব পাৰে আৰু আপুনি এনেকে লাগে বন্ধ কৰোঁতে লাগে নহয়, এনেই এইটো মেট্ৰেছখনৰে ওজন বহুত, গতিকে আৰু বিছনাখন দাঙোতে আপোনাৰ কাপোৰে কানে বহুত ওজন লাগে। এইটো হাইড্ৰলিক হৈ গ'ল, এখনো আকৌ কুশ্বন ডিজাইন ৰাখিছে, ভালো লাগিছে, একদম মডাৰ্ণ লুকছত আছে। এখন কিমানত আহি যাব? 43,000, 43,000, 43,000 ইঞ্জিনিয়াৰিং মুডছ হয়, লগত হাইড্ৰলিক আছে, চ' একো লছ নাই, আপুনি কালি আহক, কালি লৈ যাওক, মই কৈ আৰম্ভ কৰোঁ। এতিয়া বহাগ বিহুৰ সময়, চ' বিহুৰ সময়ত যদি বিয়াৰ সময় কইনাৰ কাৰণে ল'ব বিচাৰে, আপোনালোকে কমপ্লিট বিয়াৰ ছেটটো ল'ব বিচাৰে, এখন বিছনা আপুনি এড কৰিব পাৰে। ইয়াত ডিজাইন চাওক কি ধুনীয়াকৈ কাটিছে, এইবিলাক বাৰ্মা ষ্টাইলৰ ডিজাইন হয়, দাদা আগতো কৈছে বাৰ্মা ষ্টাইলৰ। ইয়াতে আপুনি হেড্ৰেছৰ ষ্টৰেজো বহুত আছে, ইয়াত যিটো ডিজাইন কাটিছে, যিটো ফিনিচিং চাইনিং কৰি আছে, গ্লেচি হয় বহুত বেছি, আৰু উডটো পুৰা অৰিজিনেল, অৰিজিনেল চেগুন, চেগুনৰে বেছি বনে, আৰু অৰিজিনেল নেকলেছ বেড বুলি কয়, হয়, নেকলেছ বেড, হয়। চ' আপোনালোকে কিং চাইজ এখন কিমানত আহি যাব? এখন আহিব আপোনাৰ 52,000, চ' ডিজাইনৰ লৈ খৰচ দিব পাৰে। ইয়াতো এখন আছে, প্ৰাইচ চেম হয়, এখনো অলপ ডিজাইনটো বেলেগ, ডিজাইনটো বেলেগ, প্ৰাইচটো এইটো 50,000 টকা, 2,000 টকা এখন কম পাব। এইখনৰো ইয়াত মোৰ ভাল লাগিছে, চ' ফিনিচিং আছে, ডিজাইন ধুনীয়া লাগিছে, কিং চাইজ বেড হয়। ইয়াতে আহিলে আপোনাৰ ৰিজনেল প্ৰাইচ বেছি ক'ব নালাগে, নিজে আহি কোৱালিটি চেক কৰি আপুনি লৈ যাব পাৰিব। মডাৰ্ণ ফাৰ্নিচাৰ, তেনেকুৱা লুকছত বনাইছে, উইথ কুশ্বন কমফৰ্ট আছে। এইখন কিমানত আহি যাব? এখন মালয়েছিয়ান ডাইনিং বুলি কয়, মালয়েছিয়ান হয়। চ' ইয়াৰ উডৰ কোৱালিটিটো, উডৰ লুকছটোৱে বেলেগ, আৰু ইয়াৰ যিটো আপোনাৰ টাৰ্মেৰিক প্ৰুফ হয়, এইটো হয় মানে ঘূনে পোকে নোপায়, অনলি 24,000 টকাত একদম কোৱালিটি ডাইনিং যদি লাগে আৰিয়ান ফাৰ্নিচাৰত পাব। সঁচাকে ফিনিচিংটো ভাল লাগিছে আৰু কিবা এটা মডাৰ্ণ মডাৰ্ণ লুকছ এটা ফিল হয়, ষ্টেণ্ডাৰ্ড কালাৰ, 6-seater হয়, স্পেচ আছে, 24,000 টকা মাত্ৰ, হয় অনলি 24,000, সঁচাকৈ কৈ আছেতো, 24,000, অহাৰ পিছত দাম বাঢ়ি নাযায়, নাবাঢ়ে নাবাঢ়ে, 24,000 টকাত। মই কৈছো কাৰোবাৰ যদি ডাইনিঙৰ প্ৰয়োজন আছে, সুবিধা পাওঁতেই মোৰ ভিডিঅ'ত কৈ দিছে 24,000 টকাত আহি লৈ গুচি যাওঁ, 6-seater সঁচাকে ভাল লাগিছে। আপোনাৰ ৰুম যদি আমি এইখন চোফা দেখাব বিচাৰো,
তো এখন কোয়ালিটি কেনেকুৱা কি ডেনসিটি গুটেখিনি কৈ দিব এটো আপোনাৰ হল হোৱাইট ৰেকৰ্ড হয় হয় হোৱাইট ৰেকৰ্ড এটো ভিপি সোফা বুলি কয় আৰু এটো এক্সট্ৰা আপুনি বেড দিছে ইষ্টো পৰা আপুনি সিংগল বেড আচ্ছা সিংগল পৰা আপুনি যে পৰি আছে ফুলি লেডাৰ হয় ফুল লেডাৰ হয় চাওক কিছুমান লেডাৰ আপোনাৰ সিনথেটিক থাকে এটো অৰিজিনেল লেডাৰ মই নিজে চাইছো সিনথেটিক লেডাৰ টো আপুনি গম পাব এটো বহুত পাতল থাকে এটো অৰিজিনেল লেডাৰত হোৱাইট টো বহুত মানুহে বিচাৰে এনে ব্লেক টো আহে এইটো এখন আপুনি বেডৰ কথা কৈ আছে হয় হয় আপুনি এটো উঠালে আপুনি এখন এজন মানুহে এখন যদি সেপারেট কৰি দিয়ে ইয়াতে পিলো এটা ৰাখিলে আপোনাৰ এখন বেড হৈ যাব ধুনিয়াকে শুব পাৰিব তাৰ পিছত এইপিনে আপোনাৰ সিঙ্গেল সিঙ্গেল এইটো ঠিক আছে থার্ড সিটাৰ আৰু ইফালে এখন আৰু লগত সেন্টাৰ টেবুল আহিব সেন্টাৰ টেবুল নাহে এটো এক্সট্ৰা আনি সেন্টাৰ সেন্টাৰ টেবুল এক্সট্ৰা এটো শো কৰি ৰাখিছে বাট কাস্টমারে অৰ্ডাৰ কৰি অৰ্ডাৰ কৰিলে পাই যাব পাই হয় আপোনাক যদি সেন্টাৰ টেবুল লাগে এখনৰ লগত অৰ্ডাৰ কৰি লৈ যাব পাৰিব উইদাউট সেন্টার টেবুল কিমান রাখি যাবে 65,000 হেভি সোফা বলে কব পাই দেখিলে গম পাই কিমান খিনি স্পেস বনাইছে আর হাই ডেনসিটি আমি ডেনসিটির কথা কইতে হই 40 ডেনসিটি 40 হাই ডেনসিটি কব পারি কারণ কিছুমান যিমান মোটাপা মানুহ বহিলেও মানে একো নয় আর ইয়াত এটু কিমান রাখি যাব এটু আপনার এক সোফা বলে কয় আপনার কর্নার আছে আপনার 2 প্লাস 2 1 প্লাস কর্নার এড্রেস টু আছে ইয়াত এড্রেস টু আছে এটু আপনি এটু অ্যাডজাস্টেবল এটু এটা মানে ডাঙর কমপ্লিট ফ্যামিলি এটা কারণে দুনিয়া হবে घर बहि चाह कफी खाय डिस्कस करक আৰু বেলেগকে বহিব নালাগে আৰু এইট ছিটাৰ আছে মানে এভেলেবল এটো সুইট লেটাৰ হয় এটো মানে ওয়াশেবল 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 আপুনি যদি কিবা ডাক সাক লাগে কিবা হয় সাহ ডাক কইলে কিবা কইলে হয় আপুনি শ্যাম্পু দি আপুনি সাফা কইলে সাফা হয়ে যাবে ও ওয়াশেবল হয় তো মিলস বনাও 40 সোফা কমবেট ভিডিও সাব রই থাকে মানে স্টোরেজ হয় হয় স্টোরেজ টু সাব হয় আৰু জেন্টল কালার দেখিছে পছন্দ কালার দিলে টানি দিলে এখন বেড হৈ গ'ল মই ঘৰত নিজে পার্সোনালি নিছো বিয়াৰ সময়তো মানে যেতিয়া আলহী বেছিকে আহে আপোনাৰ ভিতৰত বেডৰুম বিলাক ফুল হৈ যোৱাৰ পাছত আপোনাৰ যেতিয়া ড্ৰয়িং ৰুম থাকিব টিভি ৰুম তাতো এখন ৰাখিব পাৰে তাতো আৰু তিনিজন মানুহ হ'ব পাৰে কিমান টাইম লাগিব এবাৰ হ'ব আপোনাৰ 24,000 অফ সোফা কম বেড কোৱালিটি বেড হয় কোৱালিটি উড হয় ইঞ্জিনিয়ারিং উড দি বনাইছে উইথ সোফা আৰু ভিতৰত ধুনীয়া বক্স স্পেচ আছে সেইটো দেখাই দিলো আৰু এনেকে যেতিয়া ফুল কৰি আপুনি অকমান টানি দিলে ইয়াৰ বস্তু হ'ব পাৰে ঝাড়ু লগাব ফুল কৰিব ভাল হয় আৰু নৰমেল বেড বিলাক আপুনি টানি থাকিব নোৱাৰে দাঙিব নোৱাৰে চাফ চিকুণৰ কাৰণে বেষ্ট হয় কস্মেটিক বস্তু ৰাখিব পাৰে আজিকালি চলি থকা যিবিলাক ফাষ্ট মুভিং আইটেম হৈ আছে ড্ৰেসিং এখনো আপুনি নিব পাৰে ইয়াতো আছে বস্তু ধুনীয়াকে ৰাখি কিমানত আহিব ১৮,০০০ টকা চ' যদি চিংগেল আপুনি ডাইনিং এখন বা ড্ৰেসিং এখনৰ প্ৰয়োজন আছে আহিলে ইয়াৰ পৰা লৈ যাব পাৰিব ড্ৰেসিং আছে বিচাৰে বহুত মানুহে এইবিলাক কিমানত আহি যাব এখন ৬,০০০ টকা এইবিলাক একচুৱেলি তলত লোকেল মাৰ্কেটতো পায় কিন্তু এওঁলোকে এভেইলেবল কৰে বহুত মানুহে বিচাৰে আহি চ' ইয়াতে আপুনি আপোনাৰ ৰেঞ্জৰ হিচাপত লৈ যাব পাৰিব এফালে আপোনাৰ এইবিলাক কমত যদি চোফা বিচাৰে এইবিলাক কোনোবা ষ্টুডিঅ'ৰ কাৰণে পাৰ্লাৰৰ কাৰণে নিজৰ অফিচৰ কাৰণে যদি দিব বিচাৰে হয় দোকান চোকানতো কিমানত আহি যাব এইবিলাক এইটো ১৭,০০০ এইফালে ডাবল ছিটাৰ এইফালে ট্ৰিপল ছিটাৰ চ' ১৭,০০০ টকাটো চোফা আছে আৰিয়ান ফাৰ্নিচাৰতো পায় বহুত বহুত কিমানত আহি যাব ৩২,০০০ টকাত গতিকে মানুহে বেডশ্বিট লাগে বেডশ্বিটৰ কাৰণে আপুনি বেলেগত যাব নালাগে বেডশ্বিটো আপুনি একদম ৰিজনেবল প্ৰাইচত পাব আমি 50% ডিস্কাউণ্টত দিছো 50% ডিস্কাউণ্টত ইয়াত ৰেক ভৰাই থোৱা আছে ইফালে পিলো আছে পিলো বিলাকো দেখাই দিব মেট্ৰেছ লাগিলে পিছপিনে মেট্ৰেছ দেখাই দিব হয় ইফালে মেট্ৰেছো আছে মেট্ৰেছৰো এই বস্তুটো বহুততে দেখা পাই থাকে আপোনালোকে প্ৰাইচ কি কেনেকুৱা কিমানত পায় গম নাপায় আজি মই নিজে বহিও চাওঁ অ
আরামে লাগে আরাম খালি বহুতে অল সাবধানে বহিব লাগিব কিন্তু দেখাতো খুব ধুনিয়া লাগে বেলকনি বিলাকত মানুহে পলাই থয় এপার্টমেন্ট বিলাকর ব্যাক সাইডত বেলকনিটো রখায় ভিতরতো রখায় বা গার্ডেনতো রাখিব পারে এটো কিমানত আহি যাব এটো আইব আপনার 13500 হয় উইথ এই স্ট্যান্ডালৰ লগতে আহে কমপ্লিট কমপ্লিট এটো আপনার এই গাড়ি সেটিং হয় এটো প্লাস্টিকৰে গুঠিছে আৰু হেভি আছে বলি হোলসেল মার্কেট ইলেকট্রনিক্স হোক কাপোৰ হোক ফার্নিচার গোল্ড সকলো আপোনালোকে মোৰ চেনেলটো পাই থাকিব যদি নতুনকে আহিছে চেনেলটো সাবস্ক্রাইব কৰি ৰাখক নোটিফিকেশন পাব নিউ ভিডিও চাব আপোনালোকে যদি অলপ উপকৃত কৰিব পাৰিছো কিছু আইডিয়া অলপ দিব পাৰিছো চেনেলটো আজি সাবস্ক্রাইব কৰি থব লগে লগে শেয়ার কৰি দিব আৰু ভাল পালে নে বেয়া পালে কমেন্ট কৰি জনাব বস্তুৰ দাম ভিডিওত যিমান কোৱা হৈছে আপুনি আহি পছন্দ কৰাৰ পাছত কিবা এটা আৰু অন টেবুল ডিস্কাউণ্ট কৰি দিব আৰু মোৰ চেনেলটো সাবস্ক্রাইব কৰি আহিলে সেই ডিস্কাউণ্টটো আপোনালোকে পাব আৰু মোৰ চেনেল চাই আহিলে সঁচাকে দিব নিশ্চয় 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 আৰু দাদা থাকে এনি টাইম আৰু সানডে খোলা থাকে সানডে খোলা থাকে আপোনাৰ সানডে খোলা দেওবাৰো সার্ভিস দিয়ে আপোনালোকে অফিচ স্কুল কলেজ বন্ধ হলেও আহিব পাৰিব ইভিনিং কেইটালৈকে থাকিব 9 to 9 একদম ধুনীয়া টাইম 9 to 9 ৰাতিপুৱা 9টাৰ পৰা फार्णिचार किनो हाँ आर्यन फार्णिचार सा कि धुनिया एटा फार्णिचार शोरूम आपुनी आहिले आपना मन तो भाल लागि जाबो इयाते डाइनिंग हक बेड हक अवेलेबल कलेक्शन आछे गतिके कास्टमार आहिसे आपनालोके आहिबो भिजिट करिबो आपनार घरर बालकनी हक आपनार घरर फोनी कोठा हक सकलो सजाबो कारणे ए फार्णिचार शोरूम तो बेस्ट हबो आपनार इयाते देखिसे धुनिया एटा आलमिरा डाइनिंग बिलाक सब खूब कम रेंजत इयाते आपुनी 12000 টকাৰ পৰা ডাইনিং ইয়াতে চাওক খুব ধুনীয়া আছে আৰিয়ান ফাৰ্নিচাৰত আপুনি EMI ফাৰ্নিচাৰ পাই যাব দেখিছে আৰিয়ান ফাৰ্নিচাৰ হাউচ EMI এভেলেবল চ' আপুনি 3000 টকাত ফাৰ্নিচাৰ পাই বুলি কওঁ 3000 টকাত ইয়াতে আপুনি ডাউন পে'মেণ্ট কৰিও ফাৰ্নিচাৰ লৈ যাব পাৰে গতিকে EMI এভেলেবল আছে একেলগে দিব নালাগে আপুনি মাহে মাহে দি থাকক কোনো অসুবিধা নাই এনেকুৱা চোফা আপুনি অনলি আৰিয়ান ফাৰ্নিচাৰত পাব চাওক না কি ধুনীয়া জিলিকি আছে চাইনিং হৈ আছে গ্লছি হৈ আছে আৰু কোৱালিটি উডছৰ লগত কোশ্চন পাই আছে আৰু মডাৰ্ণ যিবিলাক ফাষ্ট মুভিং আইটেমছ এতিয়া মাৰ্কেটত কাৰেণ্টলি ধুনীয়া ধুনীয়া ৰেষ্টুৰেণ্টত ধুনীয়া ধুনীয়া ফ্লেটত আপুনি দেখা পাব চ' এই এনেকুৱা ফাৰ্নিচাৰ আপুনি আৰিয়ান ফাৰ্নিচাৰত পাব বহুতেই কম দামত ৰিজনেবল প্ৰাইজত আহক আৰু সোনকালে লৈ যাওক দেৰি কৰিলে হয়তো বেলেগে লৈ যাব পাৰে বস্তু দেখুৱাই আছোঁ এইখন চাওক আপোনাৰ মডাৰ্ণ নিউ এৰাইভেল ড্ৰেছিং হয় ইয়াতে যে চেন্সৰ আছে আপুনি জাষ্ট টাচ কৰিব লাইট জ্বলিব আপুনি জাষ্ট টাচ কৰিব কালাৰ চেঞ্জ হ'ব আপুনি জাষ্ট টাচ কৰিব আকৌ অফ হ'ব গতিকে মডাৰ্ণ ফাৰ্নিচাৰ মডাৰ্ণ লুকছত আৰু ধুনীয়া মাৰ্বল যেন পায় কিন্তু উডৰ হয় এইবিলাক জাপানিজ চাইনিজ ষ্টাইল হয় চ' অকল আৰিয়ান ফাৰ্নিচাৰতে পাব